পৰিকল্পিতভাৱে আগবাঢ়িব বিচাৰিছোঁ। এই কাৰণেই যে এইখন সদনতে মই আগতেও ঘোষণা কৰিছোঁ যে আমাৰ বহুকেইখন বিজ্ঞান মহাবিদ্যালয়ত যিসমূহ আসন আছে আসনসমূহৰ বৃহৎ অংশ এটা খালী থাকি যায় ছাত্ৰ ছাত্ৰীৰ অভাৱত। এতেকে ইয়াৰ কাৰণটো হৈছে যে বিজ্ঞান শিক্ষাৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকল আগ্ৰহী নহয় বা তেওঁলোকৰ বিজ্ঞান শিক্ষাৰ যিটো বুনিয়াদ বা ফাউণ্ডেশ্যন সেই ফাউণ্ডেশ্যনটো বিদ্যালয়তে সবলভাৱে গঢ় দিয়া নহয়। এতেকে বিদ্যালয় পৰ্যায়ত হাইস্কুল হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ত যদি বিজ্ঞান শিক্ষাক আমি যদি শক্তিশালী কৰিব নোৱাৰোঁ তেনেহ'লে মহাবিদ্যালয়ৰ বিজ্ঞান শাখাত আমি পৰ্যাপ্ত ছাত্ৰ ছাত্ৰী পাবলৈ সক্ষম নহ'ম। মই এই পবিত্ৰ সদনক আজি জনাব বিচাৰোঁ যে আমাৰ যিখিনি চৰকাৰী মহাবিদ্যালয় আৰু প্ৰাদেশিকৃত মহাবিদ্যালয় আছে এই প্ৰাদেশিক মহাবিদ্যালয়সমূহত আজিৰ তাৰিখলৈকে সৰ্বমুঠ 1,70,000 ছাত্ৰ ছাত্ৰীৰ নাম ভৰ্তি হৈছে। আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়বোৰত এটলিষ্ট বিজ্ঞান আৰু কলা শাখা হ'ব। 1,70,000 ছাত্ৰ ছাত্ৰী নামভৰ্তি হৈছে আৰু এই 1,70,000ৰ ভিতৰত বিজ্ঞান শাখাত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 22 গৰাকী 22,000 জন। এতেকে আমি ঘপককে 20-30খন মহাবিদ্যালয়ত বিজ্ঞান শাখা খুলি দিয়াৰ সলনি আমি পৰ্যায়ক্ৰমে বিজ্ঞান শাখা আমাৰ নতুন নতুন মহাবিদ্যালয়সমূহত বিজ্ঞান শাখা আৰম্ভ কৰি আছোঁ। যোৱা বছৰ আমি 8খন মহাবিদ্যালয়ত আৰম্ভ কৰিছিলোঁ, তাতে পাঠদান আৰম্ভ হৈছে। এই বছৰ আমি 4খন মহাবিদ্যালয়ত বিজ্ঞান শাখা প্ৰৱৰ্তন কৰিছোঁ। অহা বছৰো তেনেধৰণৰ এক নিৰ্বাচিত 5-10খন মহাবিদ্যালয়ত আমি বিজ্ঞান শাখা আৰম্ভ কৰিম। একেধৰণে বাণিজ্য শাখাও আৰম্ভ কৰিম। আৰু হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ যি কথা উল্লেখ কৰিছে, হায়াৰ ছেকেণ্ডেৰী স্কুলত আমি এটা স্কুল ক্লাষ্টাৰ আমি গঠন কৰিব বিচাৰিছোঁ আৰু সেই স্কুল ক্লাষ্টাৰৰ ভিতৰত এখন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান শাখাৰ শিক্ষা আমি দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। মাননীয় বিধায়কগৰাকীক মই অনুৰোধ জনাম যে লাহৰীঘাট সমষ্টিৰ ভিতৰত কোনখন উচ্চতৰ মাধ্যমিকত বিজ্ঞান শাখা প্ৰৱৰ্তন কৰিব লাগে সেইটো আমাক জনালে আমাৰ বিভাগে তাৰ কাৰণে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব। প্লিজ, ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, কালি আমাক নায়েৰালগাঁৱত 19 বিঘা মাটি পোৱা বুলি এটা মোক জনাইছে প্ৰতিনিধি দল এটাই, 47 বিঘা। গতিকে মই আজি অলপ পিছতে ইঞ্জিনিয়াৰক নায়েৰালগাঁৱত যাব দিম। এইবাৰ দেখুৱা যদি মাটিটো ঠিকে আছে তেতিয়াহ'লে ধুবুৰীৰ মডেল কলেজখন আমি নায়েৰালগাঁৱতে পাতিম, কিন্তু মাটিটো ভাল থাকিব লাগিব, আপোনালোকে খাল বিল দেখুৱাই থাকিলে নহ'ব। গতিকে সেইটো মই আজি কালি ইঞ্জিনিয়াৰ যাবই আপোনালোকৰ তাত কালি বাপুৰ। ঠিক আছে, 20-30 লাখ টকাৰ কাৰণে ৰখি নাযায় প্ৰজেক্টটো, কিন্তু 2 কোটি হ'ব নালাগে। 50 লাখ টকালৈকে মাটি পেলাব লাগেতো আমিয়ে পেলাই দিম, সেইটো লৈ কোনো কথা নাই, সেইখিনিত একো অসুবিধা নাই। আৰু ময়ো মনেদি বিচাৰিছোঁ যে কলেজখন নায়েৰালগাঁৱত হওক, সেইটো মোৰ, কাৰণ প্ৰথমতে মই জেগাটোৱে নায়েৰালগাঁৱত ঠিক কৰিছিলোঁ আৰু মোৰ মনটোও তাত আছে, উপায় নাপায়হে বেলেগত লৈ যাবলগীয়া হৈছিলে। আৰু এইটো মই কাশ্মীৰ চাহাবক বিলাসীপুৰত লগ পাওঁতেও কৈছোঁ যে আমাৰ ইচ্ছাটো নায়েৰালগাঁৱত। শিক্ষাৰ ক্ষেত্ৰত যি আমূল পৰিৱৰ্তন আনিছে তাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগতে শিক্ষামন্ত্ৰী ডাঙৰীয়াও ধন্যবাদৰ পাত্ৰ। এতিয়া আমাৰ মন্ত্ৰী অহা নাই স্বাস্থ্য আৰু কল্যাণ পৰিয়াল কল্যাণ বিভাগৰ মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় বিধায়ক আছিফ মোহাম্মদ নাছৰ ডাঙৰীয়াই লাহৰীঘাট সমষ্টিৰ স্বাস্থ্যখণ্ডৰ কেইটামান কথা মেম্বাৰছ আৱাৰ্ছত এতিয়া উল্লেখ কৰিছে। তাৰ বিষয়ত এটা প্ৰথম এটা অভিযোগৰ কথা আহিল, সেই কথাটো মই জনাই ল'বলৈ বিচাৰিছোঁ। লাহৰীঘাট সমষ্টিৰ সমাহাৰ আঁচনি আৰু চিকিৎসা সেৱাৰ সন্দৰ্ভত গোটেইখিনি কথা তেওঁ কৈছে,
সমাহাৰ আঁচনি এইখিনি আমাৰ ডিষ্ট্ৰিক্ট যিটো হেল্থ ছ'চাইটি থাকে তেওঁলোকে আমাৰ ইয়াৰ পৰা পইচাটো দিয়ে আৰু গোটেই কামখিনি তেওঁলোকে পৰিচালনা কৰে, টেণ্ডাৰ তেওঁলোকে কৰে, কাম তেওঁলোকে দিয়ে, গোটেইখিনি কাম জিলাখনতে হয়। সেইখিনি কাম আমাৰ ইয়াৰ পৰা এন এছ এম বা অন্য ডাইৰেক্টৰ লেভেলৰ পৰা নহয়। এতিয়া তাৰ অভিযোগটো আছিল কি, আগতে যিজন টেণ্ডাৰ কৰিছিল তেওঁক টেণ্ডাৰ শেষ হোৱাৰ পিছতো পিছৰখন টেণ্ডাৰ নোহোৱা কাৰণে তেওঁকে এক্সটেনশ্যন দি কামটো কৰিবলৈ দি আছিল ইখন টেণ্ডাৰ নোহোৱালৈকে। এতিয়া ইখন টেণ্ডাৰ আমি